মহেন মই এজনৰ লগত চিনাকি হৈছোঁ আজি, বাকীজন মই চিনি নাপাওঁ নামটো, মহেন চিনাকি হৈছে। আৰু ময়ো ক'বলৈ গ'লে আধা চুটিয়া আছিলে, মোৰ ঘৈণী চুটিয়া হয়, গৰিমা শইকীয়া গাৰ, তাৰ গোলাঘাটৰে, তাৰ চুটিয়া হয়। আৰু চুটিয়া যিটো হিষ্ট্ৰী, যিটো আমাৰ ভূমিপুত্ৰ বুলি কওঁ মই চুটিয়াসকল, তেওঁলোকে এটা ডাঙৰ হিষ্ট্ৰী আছে গোটেই অসমত, তাক লৈ আমাৰ চৰ্চা চলে মাজে মাজে, গৰিমাৰ লগতো কথা হয় মোৰ। আৰু সাধনী ৰাণীৰ ওপৰত এখন চিনেমা কৰাৰ ইচ্ছা আছে, মই জানো বহুত পইচা লাগিব, কৰিম, কিন্তু মনটো থাকিলে সব হয়, কৰিম, চিয়'ৰ, থাকি ভাই মাছ লাভ ইউ। মহেন বৰা, নগৰ নিৰ্বাচিতৰ এই সম্পাদক, নগৰ নিৰ্বাচিতৰ সম্পাদক মহেন বৰা। Thank you.